হেল্ল' অসমবাসী ৰাইজলৈ মোৰ নীলাম্বৰ ব্লগটো স্বাগতম জনালোঁ। তো এতিয়া মই ক'ত গৈ আছোঁ, কি কৰি আছোঁ সকলোকে দেখাম। মানে মই গৈ আছোঁ অভয়াপুৰীত আধাৰ কাৰ্ড বনাবা। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি আহি পালোঁ বৰখলা। বৰখলা লাগি যাই আছোঁ। তোলা মানে পাৰ বনাই গোটেই ফাইনালি আহি গ'লোঁ দেওহাটী। ইয়াতে হয় দৌৰা অসম আৰক্ষী। এইটো হৈছে অফিচ দেওহাটীৰ, অফিচ নাই গাঁও পঞ্চায়ত বুলি কয়। এতিয়া আহিব নাই, এই বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো আজিলৈ ইমানতে, বাই বাই, টাটা।